আজিৰ দিনটোৰ প্ৰথম আৰম্ভণি প্ৰগ্ৰামটো হৈছে আমাৰ ফিকি ফ্ল'ৰ লগত আসন কৰিছোঁ আমি য়োগা ডেৰ কাৰণে চ' সকলোবোৰ আহিছে ভাল লাগিছে আমি এইটো যাতে সকলোৰে ঘৰে ঘৰে প্ৰেক্টিচটো হয় তাৰ ওপৰত গুৰুত্ব দিম আৰু যিহেতু এইবাৰৰ থিম হ'ল য়োগা ফৰ ছেল্ফ এণ্ড ছ'চাইটি নিজৰ কাৰণে আৰু সমাজৰ কাৰণে য়োগা কেনেকৈ যোগাটো এক্সট্ৰিমলি ইম্পৰ্টেণ্ট বিৰাটেই ইম্পৰ্টেণ্ট কাৰণ লাইফষ্টাইলবোৰ বহুত বেছি মানে খেলি মেলি হৈ গৈছে শোৱাৰ ঠিকনা নাই খোৱাৰ ঠিকনা নাই ক'ত খাইছে কি খাইছে তাৰ ঠিকনা নাই গতিকে যদি দিনটোত এঘণ্টাৰ কাৰণেও যদি তেওঁলোকে য়োগাটো প্ৰেক্টিচ কৰি লয় আসন প্ৰাণায়ামা আৰু মেডিটেশ্যন অলপমান তেতিয়া গোটেই দিনটোৰ কাৰণে একদম পূৰা মানে ষ্ট্ৰেছ ফ্ৰী লগতে নিজৰ স্বাস্থ্যৰ যতন লোৱা যোনটো আমাৰ ডিউটি সেইটো সম্পূৰ্ণ হৈ যায় চ' মই বিচাৰিম যে সকলোৱে যাতে য়োগা কৰে সকলোৱে ঘৰত হ'লেও বা চেণ্টাৰত হ'লেও কোনোবা ষ্টুডিঅ'ত জইন কৰিব লাগে কিন্তু কাৰোবাৰ গাইডেঞ্চ লৈ কৰিব লাগে ইউটিউবত চাই চাই বহুতে কৰে কিন্তু কথাটো হ'ল যে কেনেকৈ কৰিলে মানে আপোনাক ভুলেই কৰিছেনে শুদ্ধই কৰিছে চাই কওঁতা নাই চ' এমাহমান ধৰক চেণ্টাৰ এটাত জইন কৰি শিকি ল'লে তাৰপাছত ঘৰত কৰি থাকিব পাৰে